এইবিলাক আছে মাদাৰবোৰ্ড কিমান লাগে মাদাৰবোৰ্ড এইবিলাক স্ক্ৰেপবোৰ্ড ডেডবোৰ্ড মানে যি ক'ব পাৰা এইবিলাক কমপ্লিট এইবিলাক মাদাৰবোৰ্ড আৰু এইবিলাক কিনি আনো আৰু মানে একচুৱেলি আমি মোবাইলবিলাখনৰ পৰাও কাষ্টমাৰৰ পৰাও ৰাখোঁ এইবিলাক প্ৰায়ভাগ 200-300 টকা কৰি এইবিলাক মাদাৰবোৰ্ডৰ প্ৰাইচ হয় একচুৱেলি এতিয়া মেইন কথাটো হ'ল আমাৰ যে মোবাইলবিলাক যে ডেড হয় আমি গম পাওঁ যে তাৰ নেকি মাদাৰবোৰ্ড যাওঁ বুলি মানে আমি মাদাৰবোৰ্ড চেঞ্জ কৰিব লাগে কিন্তু নহয় এইটো নহয় যে আমি সেই মাদাৰবোৰ্ডটো আমি ৰিপেয়াৰিঙো আমি কৰিব পাৰোঁ যেনেকৈ এইবিলাক মই স্ক্ৰেপবোৰ্ড আছে এইবিলাক চাওঁ এইবিলাক স্ক্ৰেপবোৰ্ড ইয়াৰে কিছুমান বস্তু নাই ইয়াৰ CPU নাই eMMC নাই মানে কি এই বৰ্ডটো মই ৰিপেয়াৰ কৰিছোঁ মানে ইয়াৰ পৰা IC দুটা উঠে বেলেগত লগাইছোঁ বা ডাইৰেক্ট চুইপিং কৰিছোঁ তেনেকৈ এটা মোবাইল এটা বনোৱা হয় তেনেকৈ আৰু এইবিলাক জিঅ'ৰো আছে এইবিলাক MI Note 4ৰ বৰ্ড হয় এইবিলাক আছে ৰিয়েলমিৰ বৰ্ড এইবিলাক আপোনাৰ ৰিয়েলমিৰ বৰ্ড মানে এইবিলাক কমপ্লিট বনোৱা হয় এইবিলাক ষ্টক কিবা আছিল দাদা ৰিয়েলমি 2 ইয়াৰ চুইপিং কৰা হৈছে বৰ্তমান ইয়াৰ পাৱাৰ IC নাই ইয়াৰ তাৰপিছত চাৰ্জিং IC নাই ইফালে CPU eMMC মানে টোটেলি কমপ্লিট মানে বৰ্ড এটা চুইপিং কৰা যায় চুইপিং মানে কিছুমানে ডেড বৰ্ড বুলি কয় বা কিছুমানে আপোনাৰ ধৰি লওক মানে মাদাৰবোৰ্ড চেঞ্জ কৰিব লাগে বুলি কয় কিন্তু এইটো নহয় যে মাদাৰবোৰ্ড চেঞ্জ কৰিলে অন হ'ব কিন্তু সেই মাদাৰবোৰ্ডটোকে আকৌ ৰিপেয়াৰ কৰি পিনে বনাব পৰা যায় যেনেকৈ ইটো এটা বৰ্ড এইটো বৰ্ডটো কমপ্লিট হৈ যাব যদিহে ইয়াৰ বস্তুখিনি পাওঁ আৰু সেইখিনি নলেজ থাকিব লাগিব যে এইবিলাক কেনেকৈ কৰে কামবিলাক বা এইবিলাক কাম কৰিবলৈ টোটেলি যোগাৰবিলাক লাগিব মানে এইখিনিয়ে আৰু এইবিলাক কামবিলাক মানে কৰিব পৰা হ'ব